মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই প্ৰণীতা শৰ্মাই তোমালোকক মোৰ এই ক্লাছলৈ স্বাগতম জনাইছোঁ। মই ক্লাছ 10ৰ বিজ্ঞানখন পঢ়াই আছিলোঁ, তাৰ 10 নম্বৰ চেপ্টাৰটো পঢ়াই আছিলোঁ। আৰু 10 নম্বৰ চেপ্টাৰটো হৈছে ফিজিক্সৰ ফাৰ্ষ্ট চেপ্টাৰ, পোহৰৰ প্ৰতিফলন আৰু প্ৰতিফলন। তাৰ ইতিমধ্যে মোৰ কেইবাটাও ক্লাছ হৈ গৈছে। ইয়াৰ লাষ্ট ক্লাছত মই কি পঢ়াইছিলোঁ যে উত্তল আৰু অৱতল দাপনত কেনেদৰে প্ৰতিবিম্ব গঠন হয় তাৰ ৰশ্মি চিত্ৰ দেখুৱাইছিলোঁ। গতিকে 6টা চিত্ৰ মই 6টা নহয় 7টা চিত্ৰ যোৱা ক্লাছত মই তোমালোকক আঁকিবলৈ শিকাইছিলোঁ। গতিকে তোমালোকে ঘৰত তোমালোকক মই প্ৰেক্টিছ কৰিবলৈ কৈছিলোঁ। গতিকে সেইখিনি তোমালোকে ভালকৈ প্ৰেক্টিছটো কৰিবা। মই আশা কৰিছোঁ তোমালোকে বুজি পাইছা, আৰু যদি বুজি পোৱা নাই কিবা আছে তেতিয়াহ'লে মোক তোমালোকে জনাবা, মই সেইখিনি তোমালোকক আকৌ বুজাই দিবলৈ চেষ্টা কৰিম। আজি আমি পঢ়িবলৈ ওলাইছোঁ, আমি তাৰমানে গোলাকাৰ দৰ্পণ পঢ়িছিলোঁ, গোলাকাৰ দৰ্পণৰ প্ৰতিবিম্ব গঠন আমাৰ পঢ়ি হৈ গ'ল। এতিয়া আজি পঢ়িবলৈ ওলাইছোঁ সেই গোলাকাৰ দৰ্পণবিলাকৰ ব্যৱহাৰ কি। গোলাকাৰ দৰ্পণ বুলি কওঁতে উত্তল দৰ্পণ আৰু অৱতল দৰ্পণ, গতিকে উত্তল দৰ্পণৰনো ব্যৱহাৰ কি, অৱতল দৰ্পণৰনো ব্যৱহাৰ ক'ত কৰা হয়। গতিকে আজি আমি পঢ়িম গোলাকাৰ দৰ্পণৰ ব্যৱহাৰ। গতিকে গোলাকাৰ দৰ্পণৰ ব্যৱহাৰ বুলি কওঁতে মানে তোমালোকৰ প্ৰশ্ন আহিব যে উত্তল দৰ্পণৰ ব্যৱহাৰ লিখা, নম্বৰ দিব 2, বা তোমালোকক দিব যে উত্তল দৰ্পণৰ 2টা ব্যৱহাৰ লিখা বা অৱতল দৰ্পণৰ 2টা ব্যৱহাৰ লিখা, এনেকৈ বুলি দিব। গতিকে সেই ধৰণৰ কিনো আছে কিতাপত চাওঁচোন আমি কিতাপখনলৈকে অকণমান পঢ়ি পেলাই চাওঁ। সেইখিনি কিতাপখন অকণমান য'ত মই তোমালোকক আগতে কৈছোঁ য'ত দৰকাৰ হ'ব তাত কিতাপখন পঢ়িম। মানে ইয়াৰ আগৰ ক্লাছত কি কৈছিলোঁ আমি পেজ নম্বৰ 166 আৰু 167 থকা চিত্ৰকেইটা। তাৰে মই এই চিত্ৰটো বাৰে বাৰে কৈছোঁ, ইয়াত এইটো অসীমত আছে বুলি ক'লে এইটো চিত্ৰ আঁকিবলৈ, একো যদি নহয় তেতিয়াহ'লে কিন্তু উত্তল দৰ্পণৰ প্ৰতিবিম্ব গঠনৰ চিত্ৰ বুলি ক'লে এইটোহে আঁকিবা, এইটো নাআঁকিবা। এইটো উত্তল দৰ্পণৰ ফ'কাছ বিন্দু গঠনৰ চিত্ৰ। আগতেও কৈছোঁ, আজি আকৌ কৈছোঁ। এতিয়া মই পঢ়িবলৈ কৈছোঁ 166 পেজত আছে যে অৱতল দৰ্পণৰ ব্যৱহাৰ। তাত কি আছেনো চোৱাচোন। সেই ব্যৱহাৰকেইটা কওঁতে ব্যৱহাৰকেইটা যে কিয় বুলিও আহিব, মানে যে এইটো অমুকত ব্যৱহাৰ কৰা, এইটো কিয় ব্যৱহাৰ কৰা হয়, এনেকুৱা ধৰণৰ কথা এটাও আহি যাব দেই। মই এইটো প্ৰথমতে পঢ়ি লওঁচোন চাওঁ যে অৱতল দৰ্পণ সাধাৰণতে টৰ্চ লাইট, এইখিনি পঢ়িছোঁ দেই মই। এইখিনি কি দিছে যে অৱতল দৰ্পণ সাধাৰণতে টৰ্চ লাইট আৰু গাড়ীৰ হেডলাইটত ব্যৱহাৰ কৰা হয়। প্ৰথম ব্যৱহাৰটো যে ইয়াৰ কাৰণ হ'ল, মানে সেইটো দাগ মাৰি ল'বা, সেইটো 1 নম্বৰ ব্যৱহাৰ পালোঁ মই পঢ়োঁতে কিতাপত, যে কি ক'লে অৱতল দৰ্পণ সাধাৰণতে টৰ্চ লাইট আৰু গাড়ীৰ হেডলাইটত ব্যৱহাৰ কৰা হয়। ইয়াৰ উদ্দেশ্য হ'ল কেলৈ ব্যৱহাৰ কৰা হয়, তাৰমানে পোহৰৰ এক শক্তিশালী সমান্তৰাল কিৰণ উপলব্ধ কৰিব, যে দাঢ়ি খুৰোৱা দাপোন হিচাপে প্ৰায়ে এইবিলাক ব্যৱহাৰ কৰা হয়। গতিকে 2 নম্বৰ ব্যৱহাৰটো কি পালোঁ যে দাঢ়ি খুৰাবলৈও এই দাপোন প্ৰায়ে ব্যৱহাৰ কৰা হয়। কিন্তু আমি সাধাৰণতে ঘৰত ব্যৱহাৰ কৰা এখন সমতল দাপোনেই ব্যৱহাৰ কৰোঁ, কিন্তু সমতলতকৈ তাৰমানে অৱতল দাপোনখন ব্যৱহাৰ কৰিলে বেছি সুবিধা হয়। কথা সেইটো হৈছে যে দাঢ়ি খুৰাবৰ বাবে অৱতল দাপোন ব্যৱহাৰ কৰা হয়, মানে 2 নম্বৰ। কাৰণ অৱতল দাপোনত মুখমণ্ডলৰ এটা ডাঙৰ প্ৰতিবিম্ব গঠন কৰিব পাৰে। গতিকে কিয় বুলি কওঁতে সেয়া তাৰমানে, কিন্তু লিখিম কেনেকৈ মই এতিয়া দেখুৱাই আছোঁ। তাৰপিছত 3 নম্বৰ ব্যৱহাৰটো কি দিছে যে দন্ত চিকিৎসকসকলে ৰোগীৰ দাঁতৰ প্ৰতিবিম্ব ডাঙৰকৈ প্ৰত্যক্ষ কৰিবলৈ অৱতল মুঠৰ ওপৰত 3 নম্বৰ ব্যৱহাৰটো কি, দন্ত চিকিৎসকসকলে ৰোগীৰ দাঁত পৰীক্ষা কৰিবৰ বাবে অৱতল দৰ্পণ ব্যৱহাৰ কৰে। 4 নম্বৰ কি দিছে যে সৌৰভাটিত সূৰ্যৰ পোহৰ কেন্দ্ৰীভূত কৰি তাপ উৎপন্ন কৰিবলৈ অৱতল দৰ্পণ ব্যৱহাৰ কৰা হয়। গতিকে অৱতল দৰ্পণৰ আমি এইখিনিতে ব্যৱহাৰ কেইটা পালোঁ, তেতিয়াহ'লে কিতাপখনত 4টা। সেই 4টা ধুনীয়াকৈ দাগ মাৰি থ'বা, 1 2 3 4কৈ কিতাপখনতে অকণমান দাগ এটা মাৰি থ'বা আৰু বহীত ধুনীয়াকৈ লিখি থ'বা। ব্যৱহাৰ কেইটা, তেতিয়াহ'লে 4টা ব্যৱহাৰ পালোঁ। গতিকে অৱতল দৰ্পণৰ ব্যৱহাৰ লিখা বুলি কৈ যদি 2 দিছে নম্বৰ, তোমাক 2টা লেখ বুলিতো কোৱা নাই। মই আগতেও কৈছোঁ যে 2টা লেখ বুলি ক'লেহে বোলে 2 দিছে, দুটা পাৰ্থক্য লিখা বা 2টা নিয়ম লিখা এনেকৈ কৈছে, তেতিয়া 2 দিছে, তেতিয়া 2 তুমি নিজে গম পালা যে এটা লেখকৈ দিছে। কিন্তু একো নকৈ পেলাই যদি অৱতল দৰ্পণৰ ব্যৱহাৰ লিখা বুলি কৈ 2 দিছে, কিতাপত আছে কিন্তু 4টা ব্যৱহাৰ, কিন্তু 2টা লিখি আহিলে নহ'ব। তোমাকতো কোৱা নাই 2টা ব্যৱহাৰ বোলে এটা ব্যৱহাৰত 1কৈ নম্বৰ দিছোঁ কিন্তু কোনেও কোৱা নাই। গতিকে 4টা আছে যে 4টা লিখিব লাগিব, তাৰমানে এটাত 0.5কৈ আহিলে আধা নম্বৰকৈ দিছে। গতিকে তুমি নিজে ঠিক কৰি ল'লে নহ'ব, তাৰমানে 2 নম্বৰ আছে মই 2টাহে লিখিম, এইটো নহয় তাৰমানে কথা। 2 নম্বৰ দি যদি 4টা পইণ্ট আছে 4টাই লিখিব লাগিব, বাৰে বাৰে কৈছোঁ আৰু কথাটো। এতিয়া কথা হ'ল তোমাক এইখিনিতে প্ৰশ্ন আহিব, চিধা প্ৰশ্নটোতো এইটো যে অৱতল দৰ্পণৰ ব্যৱহাৰ লিখা। অৱতল দৰ্পণৰ ব্যৱহাৰ লিখা বুলি ক'লে অৱতল দৰ্পণৰ ব্যৱহাৰ
4টা লিখিলা তাৰপিছত প্ৰশ্নটো হৈছে কি এইখিনিতে যে দাড়ি খুৰাবৰ বাবে কিয় অৱতল দাপোন ব্যৱহাৰ কৰা হয় বা দন্ত চিকিৎসকসকলে কিয় অৱতল লয় যিটোৱে নহওক উত্তৰ একেটাই হ'ব তোমাক আহিব পাৰে যে দাড়ি খুৰাবৰ বাবে অৱতল দাপোন ব্যৱহাৰ কৰা হয় কিয় বা কি ক'লো মই দন্ত চিকিৎসকসকলে ৰোগীৰ দাঁত পৰীক্ষা কৰিবলৈ অৱতল দাপোন ব্যৱহাৰ কৰে কিয় তো উত্তৰটো কি তেতিয়াহ'লে প্ৰথম আমি অৱতল দাপোন কি লিখিম তাৰমানে 2 নম্বৰ দিম মানে সেইবোৰো বৈজ্ঞানিক কাম দৰ্শাবলৈ দিছে 2 নম্বৰ দিব কিতাপত এনে উত্তৰটো মানে ভাইভা আহিলে যিটো উত্তৰ দিব লাগে সেইটোহে কিতাপত উত্তৰটো অকল দি থোৱা আছে যে ই ডাঙৰ প্ৰতিবিম্ব গঠন কৰে সেইটো তোমাৰ ভাইভা মানে যেতিয়া তোমাৰ স্কুলত পৰীক্ষাৰ আগত ভাইভা ল'ব অৰেল ল'ব তেতিয়াহে তাৰমানে তুমি সেইটো উত্তৰ কিন্তু তোমাক পৰীক্ষাৰ উদ্দেশ্যে যেতিয়া এইটো লিখিবলৈ দিব 2 নম্বৰ দিব 2 মাৰ্কছ দিব 2 মাৰ্কছৰ কাৰণে তুমি অকল সেই এটা বাক্য লিখি আহিলে বা সেই দুটাহে শব্দ আছে সেই দুটা শব্দ লিখি আহিলে তোমাক 2 নম্বৰ নিদিয়ে গতিকে আমি তাক অকণমান ভালকৈ উপস্থাপন কৰিব পাৰিব লাগিব গতিকে লিখোঁতে কেনেকৈ লিখিম সি দন্ত চিকিৎসকৰটোৱে হওক দাড়ি খুৰোৱাটোৱে হওক যিটোৱে নহওক তাৰমানে প্ৰথমতে অৱতল দাপোন কাক বুলি লিখিম মানে প্ৰশ্নটো হৈছে কি যে দাড়ি খুৰাবৰ বাবে অৱতল দাপোন ব্যৱহাৰ কৰা হয় কিয় বা দন্ত চিকিৎসকে কিয় ৰোগীৰ দাঁত পৰীক্ষা কৰোঁতে অৱতল দাপোন ব্যৱহাৰ কৰে গতিকে এইখিনিতে মানে প্ৰশ্নটোৰ পৰা আমি চাম মানে কি সৈতে লিখিম তাত আমি অৱতল দাপোন কাক বুলি প্ৰথম লিখি ল'ম গতিকে অৱতল দাপোন কাক বুলি লিখোঁতে কি কয় অৱতল দাপোন হৈছে এখন গোলাকাৰ দাপোন যি গোলাকাৰ দাপোনৰ বেকা পৃষ্ঠখনে বা গোলকটোৰ ভিতৰৰ অংশই প্ৰতিফলক পৃষ্ঠ হিচাপে কাম কৰে তেনে দাপোনক অৱতল দাপোন বুলি কোৱা হয় এনে অৱতল দাপোনৰ বিভিন্ন স্থানত মানে দাপোনৰ সন্মুখৰ লক্ষ্যবস্তুৰ বিভিন্ন স্থানত প্ৰতিবিম্ব বেলেগ বেলেগ ধৰণৰ হয় কেতিয়াবা সি সৰু হয় কেতিয়াবা সমান হয় কেতিয়াবা ডাঙৰ হয় গতিকে যিহেতুকে দাপোনখনৰ নিচেই ওচৰত যদি লক্ষ্যবস্তু থাকে তেতিয়া কিন্তু প্ৰতিবিম্ব অসৎ থিয় বিবৰ্ধিত অসৎ আকৌ থিয়কে চিধাকৈ দেখিব মানে সি উভোটাকৈ নেদেখে আৰু গতিকে অসৎ থিয় বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে আৰু সেইবাবে কি কৰা হয় দন্ত চিকিৎসকে হওক বা দাড়ি খুৰাবলৈ হওক অৱতল দাপোন ব্যৱহাৰ কৰে মানে কথাটো হ'ল কি যিটো আমি 6 নম্বৰ পইণ্ট পাইছিলোঁ যে ফ'কাছ আৰু মেৰুৰ মাজত মানে নিচেই ওচৰত যদি লক্ষ্যবস্তু থাকে তেতিয়াহ'লে কেনেকুৱা প্ৰতিবিম্ব হ'ব অসৎ থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব আহিব গতিকে সেইটো তোমালোকৰ নিশ্চয় মই ইয়াৰ আগৰ ক্লাছত কৈছিলোঁ কথাখিনি গতিকে সেইটো উত্তৰটো লিখোঁতে মই কেনেকৈ লিখিলোঁ প্ৰথমতে অৱতল দাপোন কাক বুলি লিখিলোঁ যে যি গোলাকাৰ দাপোনক গোলকটোৰ ভিতৰৰ পৃষ্ঠটোৱে প্ৰতিফলক পৃষ্ঠ হিচাপে কাম কৰে তেনে গোলাকাৰ দাপোনক অৱতল দাপোন বুলি কোৱা হয় এই অৱতল দাপোনৰ সন্মুখত লক্ষ্যবস্তুৰ বিভিন্ন স্থানত প্ৰতিবিম্ব বিভিন্ন ধৰণৰ হ'ব পাৰে যদি লক্ষ্যবস্তুটো দাপোনখনৰ নিচেই ওচৰত অৰ্থাৎ ফ'কাছ আৰু মেৰুৰ মাজত থাকে তেতিয়াহ'লে কি হয় প্ৰতিবিম্ব সদায় অসৎ থিয় আৰু বিবৰ্ধিত হয় অৰ্থাৎ দাপোনখন যদি লক্ষ্যবস্তুৰ নিচেই ওচৰতে ধৰা হয় তেতিয়াহ'লে প্ৰতিবিম্ব কেনেকুৱা হয় অসৎ থিয় আৰু লক্ষ্যবস্তুতকৈ আকাৰত ডাঙৰ হয় যাৰ বাবে দাড়ি খুৰাওঁতে দাড়িকেইটা স্পষ্টকৈ দেখা পায় আৰু দন্ত চিকিৎসকে দাঁত সৰাওঁতে ৰোগীৰ দাঁতটো অলপ স্পষ্টকৈ ডাঙৰকৈ দেখা পায় আৰু ফলত তেখেতে দাঁতটোৰ ওপৰত চিকিৎসা কৰোঁতে কি হয় অসুবিধা হয় গতিকে উত্তৰ হ'ল সেইটো তাৰমানে একদম আহি থকা প্ৰশ্ন লিখোঁতে কিন্তু এই ধৰণৰ হ'ব লাগিব চিধা কিতাপত যে এটা বাক্য আছে অকল আৰু কি ক'লে যে অৱতল দাপোনৰ মুখমণ্ডলৰ এটা ডাঙৰ প্ৰতিবিম্ব গঠন কৰিব পাৰি এই ধৰণে লিখি থৈ আহিলে নহ'ব একো নুবুজিলোঁ মানে এই ধৰণে লিখিলে নহ'ব মানে কাৰণ আগৰ এইটো তোমালোকক কথাবোৰ পঢ়াই আহিছে তাৰমানে তাৰ পৰা এইখন এনেই মানে কিতাপখন চমুৱাই কিন্তু লিখি থৈছোঁ লিখাটো সম্পূৰ্ণ নিজৰ ওপৰতে এৰি দিছে আৰু বিজ্ঞান এনেকুৱা এটা কথা কৈছোঁ নহয় নিজে বুজি লিখাটো হ'ব লাগিব গতিকে এইখিনিতে মই বুজাই দিছোঁ লিখাটো সেই ধৰণৰ হ'ব লাগিব এইটো যে যদি নিচেই ওচৰতে লক্ষ্যবস্তু যদি কি হ'ব ফ'কাছৰ পৰাও যদি ভিতৰত থাকিব মানে একদম নিচেই ওচৰতে যেতিয়া থাকিব সি কি হ'ব অসৎ থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব আহিব গতিকে সেয়া হৈছে কি অৱতল দাপোনৰ এটা বৈশিষ্ট্য গতিকে সেইটো লিখিব লাগিব বাৰু ঠিক আছে তাৰপাছতে আহিলে কি এইফালে এইটো পেজটো হৈ গ'ল 168 পেজ নাম্বাৰ 168 পেজ নাম্বাৰ 168ত কি আছে যে উত্তল দাপোনৰ ব্যৱহাৰ কি দিছে যে সাধাৰণতে গাড়ীৰ পিছফাল চোৱা দাপোন হিচাপে উত্তল দাপোন ব্যৱহাৰ কৰা হয়
গাড়ীৰ পিছফাল চাবলৈ গাড়ীখনৰ যে য'ত ড্ৰাইভিং ছিটৰ ওচৰত এইফালে এখন থাকে, আগফালে ছিটটোৰ ওচৰত এইফালে এখন থাকে, এখন এইফালে থাকে সন্মুখত, এখন এইফালে বাহিৰফালে থাকে, গাড়ীখনৰ বাহিৰফালে থাকে। সেইটো কৈছে যে সাধাৰণতে গাড়ীৰ পিছফাল চোৱা দাপোন হিচাপে উত্তল দাপোন ব্যৱহাৰ কৰা হয়। এনে দাপোন গাড়ীৰ দুয়ো কাষে লগোৱা হয় যাতে গাড়ী চালকে পিছফালৰ যান বাহন চাই নিৰাপদে গাড়ী চলাব পাৰে। এতিয়া কিয় বুলি কওঁতে সেইটো উত্তৰ নহয় আকৌ দেই, যে বিজ্ঞানৰ কাৰণে সেইটো মানে তোমাক আহিব প্ৰশ্নটো গাড়ীৰ পিছফাল চোৱা দাপোন হিচাপে উত্তল দাপোন ব্যৱহাৰ কৰা হয় কিয়, একদম আহি থকা প্ৰশ্ন। উত্তল দাপোনৰ ব্যৱহাৰ লিখা বুলি নাহে তাৰমানে, উত্তল দাপোনৰ ব্যৱহাৰ সেই এটাই দিছে। গতিকে উত্তল দাপোনৰ ব্যৱহাৰ কৰোঁতে কিয় মানে গাড়ীৰ পিছফাল চাবলৈ কিয় উত্তল দাপোন ব্যৱহাৰ কৰে বুলিহে প্ৰশ্নটো আহিব। কি দিছে যে এনে দাপোন দুইফালে লগোৱা থাকে যাতে পিছফালৰ যান বাহন চাই নিৰাপদে চলে। এই ক্ষেত্ৰত উত্তল দাপোনহে পচন্দ কৰা হয়। কাৰণটো কি মানে সেয়াই প্ৰশ্ন, উত্তল দাপোন কিয় ব্যৱহাৰ কৰা হয়? কাৰণ সেইখিনি পৰা উত্তৰ, কাৰণ এইবিলাকে সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব গঠন কৰে। 1 নম্বৰ কাৰণটো সেইটো তাৰমানে এনেকৈ প্ৰেগাপত লিখি নাহোঁ আকৌ, প্ৰথম কাৰণটো সেইটো মানে কিয় ব্যৱহাৰ কৰে, কাৰণ উত্তল দাপোনত সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব আহিব। তাৰপিছত 2 নম্বৰটো কাৰণটো কি দিছে, তদুপৰি এইবিলাক যিহেতু বাহিৰলৈ বেকা গতিকে এইবিলাকৰ দৃষ্টিক্ষেত্ৰ বহল, গতিকে পিছফালৰ এটা বৃহৎ এলেকাৰ প্ৰতিবিম্ব কি হয় এখন সৰু দাপোনতে স্পষ্ট ৰূপত দেখা পোৱা যায়। যে এইবাবে গাড়ী চালকে সমতল দাপোন ব্যৱহাৰ কৰিলে দেখা ক্ষেত্ৰতকৈ উত্তল দাপোন ব্যৱহাৰ কৰিলে দেখা ক্ষেত্ৰ অধিক পৰিসৰ হয়। মানে প্ৰশ্নটো আহিব কেতিয়াবা আহিব উত্তল দাপোনত গাড়ীৰ পিছফাল চাবলৈ কিয় উত্তল দাপোন ব্যৱহাৰ কৰে, মানে ৰিয়াৰ ভিউ মিৰৰ হিচাপে, কেতিয়াবা আকৌ তেনেকুৱা এটা শব্দও দিয়ে দেই, ৰিয়াৰ ভিউ মিৰৰ হিচাপে কিয় ব্যৱহাৰ কৰা হয় উত্তল দাপোন, বা সমতল দাপোন কিয় ব্যৱহাৰ কৰা নহয়। আকৌ লগত কেতিয়াবা তেনেকুৱাও লগাই দিয়ে যে উত্তল দাপোনহে ব্যৱহাৰ কৰা হয় গাড়ীৰ পিছফাল চাবলৈ, গাড়ীৰ পিছফালখন চাবলৈ গাড়ীত উত্তল দাপোনহে ব্যৱহাৰ কৰা হয়, সমতল দাপোন ব্যৱহাৰ কৰা নহয় কিয়। কাৰণ দুটা ক'লোঁ। প্ৰথম কাৰণটো কি বুলি ক'লে কিতাপত যে উত্তল দাপোনত সদায় সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব, মানে উত্তল দাপোনৰ প্ৰতিবিম্ব গঠন যেতিয়া মই দেখুৱাইছিলোঁ তেতিয়া দেখুৱাইছিলোঁ যে এইখন উত্তল দাপোন, এইখন হ'ল উত্তল দাপোন, ইয়াত লক্ষ্য বস্তু য'তে নাথাকক, এইটো পি, এয়া এ, এয়া ভাজ কেন্দ্ৰ, ই লক্ষ্য বস্তু য'তে নাথাকক তাৰমানে ই কি হ'ব সদায় কেনেকুৱা প্ৰতিবিম্ব আহিব, তাৰ এয়া সৰু প্ৰতিবিম্ব আহিব, এ ডেছ বি ডেছ, এয়া এ বি লক্ষ্য বস্তু, ই সদায় সৰু প্ৰতিবিম্ব গঠন কৰে। মানে উত্তল দাপোনত সদায় কি হ'ব, লক্ষ্য বস্তুৰ সদায় সৰু থিয় প্ৰতিবিম্ব গঠন কৰে। 1 নম্বৰ কাৰণ ক'লে। 2 নম্বৰটো কি ক'লে, ইয়াৰ যিহেতুকে ই বাহিৰফাললৈ বেকা উফুন্দাতাৰ ফলত তাৰ দৃষ্টিক্ষেত্ৰ বহল, মানে দৃষ্টিক্ষেত্ৰখন বহল, কাৰণ ইয়াত পোহৰ স্পীড এইখন নহয়, এইখিনিলৈকে আহি তাৰ দৃষ্টিক্ষেত্ৰ পাব। যিহেতুকে তাৰ দৃষ্টিক্ষেত্ৰ বহল, যাৰ বাবে কি হয় পিছফালে এটা বৃহৎ এলেকাৰ প্ৰতিবিম্ব কি হয় এখন সৰু দাপোনতে কি হয় গঠন কৰিব পাৰে। আৰু এই দুটা কাৰণ তাৰমানে লিখোঁতে কেনেকৈ লিখিব লাগিব, 1 নম্বৰ কাৰণ আৰু 2 নম্বৰ কাৰণ এই ধৰণে লিখিব লাগিব। প্ৰথমটো কি বুলি ক'লোঁ যে উত্তল দাপোনত সদায় লক্ষ্য বস্তুৰ অসৎ থিয় আৰু সৰু প্ৰতিবিম্ব, সৰুকৈ হ'লেও থিয় প্ৰতিবিম্ব গঠন কৰে। গতিকে চালকৰ কোনো বিভ্ৰান্তিৰ সৃষ্টি নকৰে, তাৰমানে উল্টা হৈ গ'লে বিভ্ৰান্তিৰ সৃষ্টি হ'ব নহয়, গতিকে সৰুকৈ হ'লেও তাৰমানে থিয়তে প্ৰতিবিম্ব আছে। 2 নম্বৰটো কি ক'লে যে দৃষ্টি পৰিসৰ বেছি, যাৰ বাবে মই কি ক'লোঁ কিতাপত নাই, তুমি বুজাই পেলাই লিখি দিবা যে ইয়াৰ দৃষ্টি পৰিসৰ বহল, যাৰ বাবে কি হয় গাড়ীখনৰ পিছফালৰ এটা বৃহৎ এলেকাৰ প্ৰতিবিম্ব কি হয় এখন ক্ষুদ্ৰ দাপোনতে স্পষ্ট ৰূপত চালকে দেখা পায়। নিশ্চয় বুজি পাইছা মই কি ক'ব খুজিছোঁ। পিছফালে এটা বৃহৎ এলেকাৰ প্ৰতিবিম্ব এই সৰু এখন দাপোনতে কি হয় চালকজনে স্পষ্ট ৰূপত সৰুকৈ হ'লেও স্পষ্ট ৰূপত দেখা পায়। এতিয়া সমতল দাপোন কিয় ব্যৱহাৰ কৰা নহয়, কাৰণ সমতল দাপোনখনত আমি আঁকিছিলোঁ, এই সমতল দাপোনখনত কি হ'ব সদায় কেনেকুৱা প্ৰতিবিম্ব আহিব, লক্ষ্য বস্তুৰ সমান প্ৰতিবিম্ব আহিব।
লক্ষ্য বস্তু কি হ'ব ই সমান প্ৰতিবিম্ব আহিব লক্ষ্য বস্তু সমানকৈ আহিব প্ৰতিবিম্ব গতিকে দাপোনখন মানে গাড়ীখনৰ পিছফালৰ পৰা যে এটা হাতী আহি আছে এখন ট্ৰাক আহি আছে এখন সৰু গাড়ী আগত গৈ আছে আৰু পিছফালৰ পৰা কিন্তু এখন ট্ৰাক আহি আছে ট্ৰাকখনৰ প্ৰতিবিম্বটোতো এই ইয়াত ই সৰুকৈ দেখিব গতিকে চালকজনে দেখিব যে ট্ৰাক এখন আহি আছে কাৰণ চালকেতো ট্ৰাকখন চিনি পায় হাতী এটা আহি আছে যেনিবা মাৰুতি কাৰ এখন আগত গৈ আছে পিছফালে কিন্তু পিছফালৰ পৰা হাতী এটা আহি আছে চালকে কি হ'ব হাতীটোতো সম্পূৰ্ণকৈ দেখিব ইয়াত কিন্তু এই দাপোনখনত কি হ'ব হাতীটো দেখিবলৈ হ'লে হাতীটোৰ মানে যদি এই সমতল দাপোনখন এই উত্তল দাপোনখনৰ সমান জোখৰে হয় আৰু গাড়ীটো দাপোনখন কিমানটো জোখত থাকে দেখি জানো মানে বেছি ডাঙৰ নাথাকে নহয় এনেকুৱা ইমান এবেগেট মানুহে থাকে গতিকে সেই তেনেকুৱা জোখৰ এখন সমতল দাপোন তেতিয়া হাতীটোৰ হয় সৰু ডাঙৰ এটা অংশ অকণমান গোটেই দাপোনখন কভাৰ কৰি দিব মানে গতিকে কি আহি আছে ধৰিব নোৱাৰিব মানে সি বিভ্ৰান্তিৰ সৃষ্টি কৰিব গতিকে কি কৰা হয় সমতল দাপোন ব্যৱহাৰ কৰা নহয় কাৰণ সমতল দাপোনে সদায় লক্ষ্য বস্তুৰ সমান মানে অসৎ থিয় হ'লেও সি সমান প্ৰতিবিম্ব গঠন কৰাৰ বাবে গাড়ীখনৰ পিছফালে যদি এটা বৃহৎ আকাৰৰ কিবা লক্ষ্য বস্তু থাকে তেতিয়াহ'লে সেই লক্ষ্য বস্তুটোৰ সম্পূৰ্ণ প্ৰতিবিম্ব এটাৰ সৃষ্টি কৰিব নোৱাৰিব যাৰ বাবে সমতল দাপোনখন গাড়ীত ব্যৱহাৰ কৰা নহয় গতিকে এই প্ৰশ্নটো আহিলে যদি আহে যে গাড়ীৰ পিছফাল চাবলৈ কিয় উত্তল দাপোন ব্যৱহাৰ কৰা হয় প্ৰথম উত্তল দাপোন কাক বোলে লিখি ল'বা যে যি গোলাকাৰ দাপোনৰ গোলকটোৰ বহিৰংশ প্ৰতিফলক পৃষ্ঠ হিচাপে কাম কৰে সেই গোলাকাৰ দাপোনক উত্তল দাপোন বুলি কোৱা হয় ইয়াক দুটা কাৰণত গাড়ীত ব্যৱহাৰ কৰা হয় বুলি কয় এই দুটা লিখিবা এনেকৈ তলত কি বুলি লিখিবা ইয়াত যে নাই অহা যেনিবা সমতল দাপোনৰ কথাটো তোমাৰ প্ৰশ্নটোত অহা নাই তুমি সামৰণি নিচিনাকৈ লিখি আহিবা যে এই ক্ষেত্ৰত কিন্তু সমতল দাপোন ব্যৱহাৰ কৰা নহয় কাৰণ সমতল দাপোনে কি কৰে লক্ষ্য বস্তুৰ সমান প্ৰতিবিম্ব অসৎ থিয়কৈ গঠন কৰিলেও সি কিন্তু সমান প্ৰতিবিম্ব গঠন কৰাৰ বাবে পিছফালৰ বৃহৎ এলেকা এটাৰ প্ৰতিবিম্ব স্পষ্ট ৰূপত চালকজনে দেখা নাপায় গতিকে ইয়াত সমতল দাপোনৰ পৰিৱৰ্তে উত্তল দাপোনহে ব্যৱহাৰ কৰা হয় সেইটো সামৰণিৰ নিচিনা লিখি আহিবা মানে প্ৰথম উত্তল দাপোন কাক বুলি লিখিবা তাৰপাছত উত্তল দাপোন ব্যৱহাৰ কৰাৰ কাৰণ দুটা লিখিবা আৰু তলত সমতল দাপোন ব্যৱহাৰ কিয় কৰা নহয় এষাৰী বাক্য লিখিবা কিতাপত আছে গতিকে উত্তল দাপোনৰ ব্যৱহাৰ বুলি কওঁতে পেগাপটোত যিটো আছে গোটেইখিনিয়ে লিখিবলৈ ক'লোঁ লিখোঁতে উপস্থাপনটো কেনেকৈ কৰিবা সেইটো তোমালোকক মই দেখুৱাই দিম আৰু সেই ধৰণৰ হ'ব লাগিব মানে সেই ধৰণৰ হ'ব লাগিব গতিকে মই আশা কৰিছোঁ তোমালোকে এইখিনি বুজি পাইছা বুলি ভাবিছোঁ আৰু এইখিনিতে আজি বেছি নকওঁ এই 1 মিনিটে থওঁ মানে আমি আজি কি পঢ়িলোঁ তেতিয়াহ'লে গোলাকাৰ দাপোনৰ ব্যৱহাৰ পঢ়িলোঁ গতিকে তোমালোকে ঘৰৰ বহীখন নিজৰ যিখন টোকা বহী বনাই লৈছা সেইখনত এই দুটা প্ৰশ্ন ঠিক কৰি বনাই লিখি থ'বা দুটা নহয় দেই এটা ক'লোঁ অৱতল দাপোনৰ ব্যৱহাৰ কি বুলি কয় 2 নম্বৰ দিছোঁ তেতিয়া তাত 4টা ব্যৱহাৰ আছে তাৰ পিছৰ প্ৰশ্নটো কি ক'লোঁ যে দাড়ি ঘূৰাবলৈ হওক বা দন্ত চিকিৎসকে হওক কিয় দাড়ি ঘূৰাবই কওক দন্ত চিকিৎসকে কওক যিয়ে নকওক কিন্তু উত্তৰ একেটাই হ'ব সেইকাৰণে মই প্ৰশ্নখিনিতে 2 নম্বৰ প্ৰশ্নটো সেইটো কৈছোঁ যে দাড়ি ঘূৰাবলৈ হওক বা দন্ত চিকিৎসকে হওক অৱতল দাপোন কিয় ব্যৱহাৰ কৰে তাৰপাছত 3 নম্বৰ প্ৰশ্নটো কি ক'লোঁ আজি যে গাড়ীৰ পিছফাল চাবৰ বাবে উত্তল দাপোন কিয় ব্যৱহাৰ কৰা হয় তাৰপাছতে আকৌ 4 নম্বৰ অকলে কি দি দিব পাৰে যে গাড়ীৰ পিছফাল চাবলৈ সমতল দাপোন কিয় ব্যৱহাৰ কৰা নহয় গতিকে এই 4টা প্ৰশ্ন ক'লোঁ উত্তল দাপোনৰ ক্ষেত্ৰত যিটো ক'লোঁ সমতল দাপোনৰ য'ত কৈছোঁ সেই একেটাই উত্তৰ হ'ব গতিকে সেইটো লিখোঁতে কিন্তু ধুনীয়াকৈ লিখিবা কিতাপত থকাৰ নিচিনাকৈ লিখি থৈ দিছোঁ পেৰাগ্ৰাফত লিখি থৈ নাহিবা প্ৰথমতে উত্তল দাপোন কাক বুলি লিখিবা তাৰপাছতে এই দুটা কাৰণ দুটা লিখিবা তাৰপিছত সমতল দাপোন কিয় ব্যৱহাৰ কৰা নহয় সেইটো কথা লিখি আহিবা তেতিয়া ভাল ল'ৰা ছোৱালীৰ যিটো প্ৰকাশ ভংগী সেইটো প্ৰকাশ পায় গতিকে সেই ধৰণে অকণমান প্ৰশ্ন যদি ভাল ৰিজাল্ট এটা আশা কৰা মই লিখাবোৰ মই কৈ যোৱাৰ দৰে লিখিবলৈ যত্ন কৰিবা তেতিয়া নিশ্চয়কৈ ভাল ৰিজাল্ট হ'ব গতিকে আজিলৈ মই এইখিনিতে সামৰিলোঁ ইয়াৰ পিছৰ ক্লাছটোত বিবৰ্ধন পঢ়িম নেকি বিবৰ্ধন আছে বিবৰ্ধনৰ বিষয়ে পঢ়িম এই বিবৰ্ধন কি আছে সেইখিনি অকণমান পঢ়িম আজিলৈ আহিছে